বানাম তো কি? বনিয়া তানিষ্কা জানি বনিয়া। বনিয়া অঁ, তাৰপিছত খুৰা নামটো কি? কোনৰ নামো কি? ভূপেন। ভূপেন বনিয়া। বনিয়া। অঁ, আৰু খুৰী নামটো কি? বনিয়া। সুলেখা ততেয়াই দাস। দাস বনিয়া। বনিয়া। ও ও, তুমি কি খাইছা? কি খাইছা? বিচুত খাইছা? তাৰপিছত তাৰপিছত বা ক'লৈ গ'ল? বা হয়নি? মা ক'লৈ গ'ল? মাও একুল গ'ল। ঘৰত কোন আছে? পাপা আছে। তুমি পাপাৰ ওচৰলৈ যাবা নি? নোযোৱা? ক'ত থাকিবা? খুৰীৰ ওচৰত থাকিবা? খুৰীৰ ওচৰত থাকি ভাল লাগে নি? অ' খুৰা কোনটো? খুৰা খুৰা কোনটো? এইটো খুৰাই কি কৰিছে? কাম কৰিছে মোবাইলত। মোবাইলত কাম কৰিছে। আৰু খুৰীয়ে কি কৰিছে? ফটো মাৰিছে। খুৰীয়ে ফটো মাৰিছে। অ, তুমি স্কুল যোৱা নাই নি? নোযোৱা নি স্কুল? অ, মেকুৰীয়ে কেনেকৈ মাতে কৈ দিয়াচোন। কুকুৰে? আকৌ গৰুৱে? হেম্বে কৰে। তুমি মা কুকু খোৱা নোখোৱা? চি চি চি। এতিয়া মা কুকু খায় নেকি? কংখ কেনেকে হাঁহে কৈ দিয়া হওঁ? কংখ হ এনেকে হাঁহে, এনেকে হাঁহে। তুমি ভাত খালা? কি দি খালা?